হাতিগাঁও থানা অতি অমানবীয় কাণ্ড যে 2 জানুৱাৰী নিশা এহাল স্বামী স্ত্রী আচলতে তেওঁ পত্নী যিহেতু গর্ভৱতী আছিল দুমাহৰ তেওঁ ইচ্ছা হৈছিল যে ৰাতি তেওঁ একাপ চাহ খাব বাহিৰত আৰু তেওঁ স্বামীৰ সৈতে ওলাই আহিছিল ওলাই অহাৰ পাছত যেতিয়া হাতীগাঁও আৰক্ষীয়ে তেখেতসকলক ৰাজপথত দেখিছিল তেওঁ বিভিন্ন প্ৰশ্ন অৱতাৰণ কৰিছিল বিভিন্ন প্ৰশ্নই তেওঁলোকক সুধিছিল ব্যতিব্যস্ত কৰি তুলিছিল আৰু তাৰ পৰৱৰ্তী সময়ত যেতিয়া স্বামীগৰাকীয়ে সেই কথাখিনি যে প্ৰতিবাদ কৰিছিল যে আপোনালোকে আমাক কিয় এনেধৰণে হাৰাচ কৰিছে গতিকে তেতিয়া তেওঁলোকক লেডি পুলিচ নোহোৱাকৈ এগৰাকী মহিলা আৰু স্বামী স্ত্ৰীক তেওঁক উঠাই লৈ গুচি যোৱা হৈছিল আৰু উৰে নিশা তেওঁলোকক ঠাণ্ডাত এগৰাকী গৰ্ভৱতী মহিলাক থানাত বহুৱাই থৈছিল আৰু এই মহিলাগৰাকী এই মুহূৰ্তত মোৰ লগত আছে মই তেওঁ 2 জানুৱাৰী নিশা কি হৈছিল আপোনালোকৰ লগত চাওক মই আৰু হাজবেণ্ড ওলাই গৈছিলোঁ চাহ খাবৰ কাৰণে ৰাতিটো প্ৰায় 2 বজাত তেতিয়ালৈ বহাগী পথেদি বহাগী আমি থাকোঁ বহাগী পথ হাতীগাঁও ওলাই গৈছোঁ তাৰপিছত জাষ্ট ফ্ৰণ্ট গলিটোত ওলাই গৈছোঁ তাৰপিছত পুলিচ দুজনে আমাক দেখি পেলাই আহি আছে তাৰপিছত আমাৰ ফ্ৰণ্টত থিয় হৈ পেলাই সুধিছে তোমালোকে এই ৰাতিত কলৈ ওলাই যোৱা তাৰপিছত মোৰ হাজবেণ্ডে কৈছে আমি চাহ খাব ওলাই গৈছোঁ ইমান ৰাতিত কেলৈ ওলাই আহিছা মই আকৌ কুৱেশ্যন সুধিছোঁ ইমান ৰাতিত কেলৈ ওলাই আহিছা তাৰপিছত হাজবেণ্ডে ইমান ৰাতি বুলি কি কথা আছিলোঁ আমি 2 বজাত ওলাই যাব পাৰোঁ 3 বজাত ওলাই যাব পাৰোঁ তাৰ লগত কি কথা আছিলোঁ নাই মই সুধিছোঁ ইমান ৰাতিত কেলৈ ওলাই আহিছা বোলে আৰু তোমালোকে কি হয় এনেকুৱা তাৰপিছত কৈছে আমি হাজবেণ্ড ৱাইফ তাৰপিছত নাই ডাউট আছে বুলি কৈছে ডাউট আছে তোমালোকৰ ডাউট আছে বুলি কৈ পেলাই পুলিচ এজনে ডাইৰেক্ট মোক ভিডিঅ' কৰিছে তাৰপিছত মই মানা কৰিছোঁ আৰু বিনা কাৰণত ভিডিঅ' আপুনি কেলৈ কৰিছে নাই মানালে ভিডিঅ' কৰিছে তাৰপিছত ভিডিঅ' কৰা দেখি পেলাই মোৰ হাজবেণ্ডেও ভিডিঅ' কৰিছে তাৰপিছত পুলিচ এজনে পূৰা হাইপাৰ হৈ গ'ল মোৰ হাজবেণ্ডে ভিডিঅ' কৰা দেখি পেলাই তাৰপিছত লগে লগে ফোন কৰি পেলাই হৈছে পুলিচক মাতি দিছে যে ইয়াত ডাউট কৰা ল'ৰা ছোৱালী দেখিছোঁ আপোনালোকে জল্দি আহকচোন গাড়ীখন লৈ আহক মাতি দিছে তাৰপিছত মই কৈছোঁ আপোনালোকে কি কাৰণত এইবোৰ কৰি আছে মই সুধিছোঁ কি কাৰণত নাই তোমালোকে ইমান ৰাতিত কেলৈ ওলাইছা আৰু তোমালোকক ডাউট হৈছে বোলে এনেকৈ কৈছে তাৰপিছত 5 মিনিটো হোৱা নাই তাৰপিছত লগে লগে পুলিচৰ গাড়ী আহিলে তাৰপিছত আহি পেলাই ডাইৰেক্ট কৈছে উঠা গাড়ীত উঠা পুলিচৰ গাড়ীত মহিলা আৰক্ষী নাছিল আছিলে এজনী আছিলে আগত বহি আছিলে তাৰপিছত ডাইৰেক্ট কিন্তু আপোনাক পুৰুষ পুলিচে উঠালে পুৰুষে মোক ফৰ্চ কৰি পেলাই ডাইৰেক্ট উঠাই দিছে ফৰ্চ তাৰপিছত মোৰ হাজবেণ্ডৰ মোবাইলটো ডাইৰেক্ট লৈ লৈছে তাৰপিছত ফাৰ্ষ্ট উঠাই দিলে তাৰপিছত মোকো ফৰ্চ কৰি পেলাই জেন পুলিচে উঠাই দিছে তাৰপিছত থানালৈ হাতীগাঁও থানালৈ লৈ গৈছে তাৰপিছত তাত লৈ গৈ পেলাই আমাক বহুৱাই থৈ দিছে ইমান ৰাতিটো ঠাণ্ডা কেইবজাত আপোনালোক থানা গৈ পালে আৰু কিমান বজালৈকে ৰাতিপুৱা পায় আমি 2:30 থানাত পাইছোঁ তাৰপিছত 6:30লৈকে তাতে ৰখাইছে গোটেই ৰাতিটো ঠাণ্ডাত আৰু মই কেইবাবাৰো তাৰ লেডিগৰাকী কৈছোঁ যে মেম মই 2 মান্থছ মোৰ প্ৰেগনেঞ্চি চলি আছে ছেকেণ্ড ট্ৰাইমিষ্টাৰ মোৰ আৰু এতিয়া ইমান ঠাণ্ডা লাগিছে যেন মোৰ অৱস্থাই নাই আৰু মোৰ পেটৰ বিষ পেট বিষ পূৰা অৱস্থা নাই মোৰ পেট বিষ আৰু মোৰ ঘূৰণি আৰু হাত ভৰিকেইটা মোৰ ঠেৰাঙা হৈ গৈছে ঠাণ্ডাত মই কেইবাবাৰো চকীৰ পৰা বহাৰ পৰা উঠি পেলাই মই মেমজনীক কেইবাবাৰো কৈছোঁ কিন্তু মোৰ কথাটো কোনো গুৰুত্বই দিয়া নাই শুনাই নাই আৰু মোৰ হাজবেণ্ডো কুৱেশ্যন সুধি আছে আমাক কি কাৰণে আমি কি ভুল কৰিলোঁ আমাক যেনে থানা লৈ পেলাই মোৰ এই গৰ্ভৱতী হেৰি যে এনেকৈ বহাই থৈ দিছে এই ঠাণ্ডাত নাই কথা হেৰি কৰা নাই একো হেৰি কৰা নাই আমাৰ কথাবিলাক বহাই থৈ দিছে গোটেই ৰাতিটো মুঠতে কোনো কাৰণ নাই কোনো হেৰি নাই এনেকৈ বহাই থৈ দিছে তাৰপিছত হাজবেণ্ডে বাৰে বাৰে কুৱেশ্যন কৰাৰ কাৰণে পুলিচ এজনে তুমি কিয় ইমানকৈ হেৰি কৰি আছা বুলি থাপ্পৰ দিছে ৰাহুল গগৈ বুলি পুলিচ এজনে